এছ'চিয়েশ্যন কোন চনত গঠিত হৈছিল? দ্য আসাম এছ'চিয়েশ্যন ৱাজ ফৰ্মড ইন দ্য ইয়াৰ, ইয়াত যিখিনি বিকল্প দিয়া আছে তাৰ শুদ্ধ বিকল্প হৈছে 1903। কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য কোচ ডাইনেষ্টি, ইয়াত বিকল্প যিখিনি দিয়া আছে ৰঘুদেৱ, বিশ্বসিংহ, চিলাৰায়, নৰনাৰায়ণ। শুদ্ধ উত্তৰ হ'ব বিশ্বসিংহ। লাচিমাৰ কৃষক বিদ্ৰোহ কোন চনত সংঘটিত হৈছিল? হুৱেন ৱাজ দ্য পিজেন্ট ৰিভল্ট অফ লাচিমা টেক প্লেচ, ইয়াত যিখিনি বিকল্প দিয়া আছে 1894, 1898, 1880, 1861। শুদ্ধ বিকল্প 1894। 1881-82 খ্ৰীষ্টাব্দৰ উত্তৰ কাছাৰ বিদ্ৰোহক কোনে নেতৃত্ব দিছিল? নৰ্থ কাছাৰ ৰিভল্ট অফ 1881-82 ৱাজ লেড বাই, ইয়াত যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হৈছে সম্বোধন কছাৰে। কোন চনত কাছাৰ ব্ৰিটিছ সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত হয়? কাছাৰ ৱাজ এনেক্সড বাই দ্য ব্ৰিটিছ ইন দ্য ইয়েৰ 1830, 1827, 1820, 1832। শুদ্ধ উত্তৰ হৈছে 1832, আগষ্ট 14।